আমি ভিক্টর দেখক যে অন্যায়ভাবে তেখেতক এরেস্ট করা হল, বনজিৎ ঠাকুরক যে আক্রমণ করা হল, তার আমি তীব্র বিরোধিতা করছো। তৃণমূল যুব কংগ্রেসে বিরোধিতা করছো। আর আমি অভিযোগকারী করা অভিযোগের ভিত্তিত আমি তদন্ত হওয়াটা বিচারিছো। আমাক আজি এই আন্দোলন গণতান্ত্রিকভাবে করিব যাওতে যে আমাক এরেস্ট করিলে, এই এরেস্ট সম্পূর্ণ অগণতান্ত্রিক, অবিচার করা হয়েছে। প্রতিবাদ করেছো, আর প্রতিবাদত আমাক আটক করে লোক আছে। এইখান সরকার আছে রাবণমুখী সরকার, রাবণের যেন 10 মুখ, এইখান সরকার 10 মুখ হিমন্ত ভিক্টর দাসর নিচিনা যুবসকল করেক্ট করেছে। ন্যায় বিরুদ্ধে মাত পাতিলে জেলত দিয়া হয়, কিন্তু যিনি দুর্নীতি করেছে তেওঁলোকক রঙা জলিচা বাই দিয়া হয়। সেখানে এই রাবণমুখী হিমন্ত বিশ্ব শর্মাক ধিক্কার দিছো। উই ওয়ান্ট জাস্টিস। বর্তমান রাজ্যিক সভাপতি ভবেশ কলিতার বিরুদ্ধেও একটা গোচর রুজু করেছে ছোৱালী এজনীয়ে, তেওঁক কেউ এরেস্ট করা হওয়া নাই। ভবেশ কলিতা ডাঙরিয়া বিজেপির রাজ্যিক সভাপতি, তেওঁক এরেস্ট করা হিমন্ত বিশ্ব শর্মার যদি সাহস আছে, হিমন্ত বিশ্ব শর্মাক সকিয়াই দিছো। খণ্ড রাজনীতি আপনি চাওক, আমার এই গোটেই যুবক কংগ্রেস, যুবক আমার তৃণমূল যুবক কংগ্রেসে আজি আমার রাজ্যিক কার্যনির্বাহক সভা আছিল তৃণমূল যুবক কংগ্রেসের। আৰু এই ৰাজ্যিক কাৰ্যনিৰ্বাহক গোটেই কমিটিখনে সিদ্ধান্ত লৈছিল যে কাৰ্যনিৰ্বাহকৰ পিছত আমি সকলোৱে একেলগে বনজিৎ ঠাকুৰীয়া আৰু ভিক্টৰ দাসৰ এই কথাৰ ওপৰত আমি এটা প্ৰতিবাদ কৰিম বুলি সকলোৱে প্লেন কৰিছিল। আৰু আমাৰ ৰাস্তাত, মেইন ৰাস্তাত কৰাৰ কথা আছিলে কেন্দ্ৰীয় বিদ্যালয়ৰ সন্মুখত, কিন্তু পুলিচ আপোনালোকে দেখিলে যে ইমানেই এই চৰকাৰ চৈৰচাৰি, ইমানেই অগণতান্ত্ৰিক যে ৰাজপথলৈও যাবলৈ নিদি অফিচৰ পৰাই তেওঁলোকক গ্ৰেপ্তাৰ কৰি লৈ গুচি গ'ল। গতিকে এই চৰকাৰটো হৈছে কোনো কথা তেওঁলোকে শুনিব খোজা নাইকিয়া, নামত গণতান্ত্ৰিক চৰকাৰ কিন্তু প্ৰেক্টিকেলি এওঁলোকে ৰাইজৰ কোনো দাবী, ৰাইজৰ কোনো অভাৱ অভিযোগ শুনিবলৈ তেওঁলোকৰ ধৈৰ্য নাইকিয়া। আজি আপোনালোকে চাওক যে ভিক্টৰ দাস আজি চৰকাৰৰ দায়িত্ব আছিলে, তেওঁ এটা অভিযোগ আনিছে, তেওঁ আমাৰ দাবী হৈছে তেওঁৰ অভিযোগৰ ওপৰত চৰকাৰে তদন্ত কৰিব লাগে। প্ৰথম কথা, তেওঁ যথেষ্ট ক্লু দিছিলে কোনে ফোন কৰিছিল, কোনে গাড়ী লৈ আহিছিল, কোনে স্কুটাৰ লৈ আহিছিল, নম্বৰ পৰ্যন্ত তেওঁ দিছে। ইমানবিলাক ক্লু দিয়াৰ পিছতো পুলিচে তেওঁৰ ক্লুৰ ওপৰত তদন্ত কৰাৰ পৰিৱৰ্তে পুলিচে চিধাই তেওঁৰ মুখ বন্ধ কৰিবৰ কাৰণে তেওঁক আদালত গ্ৰেপ্তাৰ কৰি জেলত ভৰাই থৈছে। গতিকে এইটো হৈছে কোনো ভাৰতবৰ্ষত ক'তো এইটো নোহোৱা নোপোজা ঘটনা যে অভিযোগকাৰীক গ্ৰেপ্তাৰ কৰা, অভিযোগকাৰীক গ্ৰেপ্তাৰ কৰা আৰু কিছুমান কি সাম্প্ৰদায়িক সংঘৰ্ষ আছে তেওঁৰ ওপৰত আজি সাম্প্ৰদায়িক সংঘৰ্ষৰ ধাৰা লগাইছে, তেওঁ এটা অভিযোগহে আনিছিলে, ইয়াত কি সাম্প্ৰদায়িক সংঘৰ্ষৰ কথা আছে? গতিকে ইয়াতে বুজা যাওক। আৰু সেই ল'ৰাজন কোন? দদৰা, মুখ্যমন্ত্ৰীৰ সমষ্টিৰ ল'ৰা, মুখ্যমন্ত্ৰীৰ সমষ্টিৰ ল'ৰা তেওঁ। মুখ্যমন্ত্ৰীয়ে এই কথাও স্বীকাৰ কৰা উচিত যে তেওঁৰ সমষ্টিৰ এজন ল'ৰাই তেওঁৰ বিৰুদ্ধে এনেকুৱা অভিযোগ আনিছে। কিবা এটা তেওঁৰ হাতত তথ্য নথকাকে তেওঁ তেনেকুৱা অভিযোগ কেতিয়াও আনিব নোৱাৰে। গতিকে আমি আজি তৃণমূল কংগ্ৰেছে, আমাৰ যুৱকসকলে, আমি ফ্ৰম দি ডে ওৱান আমি প্ৰতিবাদ কৰিছোঁ আৰু আজিও প্ৰতিবাদ কৰিছোঁ। তেওঁক মুকলি কৰি দিব লাগে, বিনা চৰ্তে মুকলি কৰি দিব লাগে। আৰু তেওঁ যিবিলাক অভিযোগ আনিছে এই দালাল চক্ৰৰ ওপৰত, এই অভিযোগৰ ওপৰত আমাৰ ন্যায়িক তদন্ত হ'ব লাগে। আমাৰ পুলিচৰ তদন্তৰ ওপৰত বিশ্বাস নাইকিয়া, আসাম পুলিচৰ তদন্তৰ ওপৰত বিশ্বাস নাইকিয়া, গতিকে ন্যায়িক তদন্ত হ'ব লাগে। ডেফিনেটলি তেওঁ হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি, কিন্তু তেওঁ এজন মানুহ, তেওঁ এজন নাগৰিক। গতিকে চৰকাৰে বনজিৎ দাসৰ যিধৰণে এজন নাগৰিকে অভিযোগ উঠাইছে, আমাৰ ভিক্টৰ দাসক চৰকাৰে যিধৰণে গণ্য কৰিছে, ভৱেশ কলিতাকো সেইধৰণে চৰকাৰে গণ্য কৰিব লাগে। হ'ব পাৰে তেওঁ বিজেপিৰ সভাপতি, আমি কোৱা নাই যে ভৱেশ কলিতাই সেইটো কাম কৰিছে, হয়তো সেই অভিযোগ মিছাও হ'ব পাৰে, আমি সেইটো নকওঁ, কিন্তু তদন্তত আওতাত তেওঁকো আনিব লাগে। আমাৰ কথা হ'ল যিহেতু ৰাজহুৱাভাৱে, আৰু ভৱেশ কলিতা এতিয়া এটা এই গোটেই শাসনাধিষ্ঠ দলৰ তেওঁ সভাপতি, অতি দায়িত্বশীল ব্যক্তি, আৰু তেওঁ নিজে এগৰাকী বিধায়ক, গতিকে তেওঁৰ ওপৰত যেতিয়া ৰাজহুৱাভাৱে এই অভিযোগটো আহিছে, গতিকে ভিক্টৰ দাসৰ দৰে তেওঁকো তদন্তৰ আওতাত আনিব লাগে, আমি সেই দাবীটো কৰিছোঁ।